নমস্কাৰ বন্ধুসকল, বহুত দেৰি হ'ল, তাৰ বাবে ক্ষমা খুজিছোঁ। আপোনালোকে এ বি ইউ বি যিখিনি কনষ্টেবলত এপইণ্টমেণ্ট পাইছে তেওঁলোকে হয়তো ট্ৰেইনিঙত জইন কৰিবই অহা কাইলৈ বা পৰহিলৈ। গতিকে আপোনালোকক উদ্দেশ্যি ভিডিঅ' এটা বনাম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ, কিন্তু বিভিন্ন ধৰণৰ কাৰণত বনাবৰ কাৰণে নহ'ল আৰু। গতিকে আজি খুব দেৰিকৈ হ'লেও আপোনালোকৰ আগত কালি কি কি বস্তু নিব আপোনালোকে জইন কৰোঁতে সেইখিনি কথা খুব সংক্ষেপে, দুই এটা সৰু সৰু বস্তু, যিখিনি বস্তু নহ'লে অসুবিধা পৰা যায় ট্ৰেইনিং চেণ্টাৰত গৈ পিনি। গতিকে সেইখিনি বস্তু আপোনালোকে লৈ যাবলৈ নাপাহৰিব। প্ৰথমতে আপোনালোকে আঁঠুৱাখন লৈ যাব, আৰু যিখিনি থকা বেডিং পত্ৰ সেইখিনিতো আপোনালোকে প্ৰায় ল'বই। বেজী সূতা আপোনালোকে কোনেও নাপাহৰিব, বেজী সূতা আপোনালোকক লাগিবই। তাৰপাছত আপোনালোকে পাৰে যদি অডমছ লৈ যাব, আঁঠুৱা টানিবলৈ আপোনালোকে পৰ্যাপ্ত সুবিধাখিনি নাপাব পাৰে প্ৰথমতে, গতিকে অডমছ এটা লৈ যাব। আৰু আপোনালোকে কি বুলি কয় এইটো ফাৰ্ষ্ট এইড, বিভিন্ন ধৰণৰ ইমাৰ্জেঞ্চি টেবলেটখিনি, তাৰপাছত আপোনালোকে ভিক্স, তাৰপাছত বিষৰ মলম, তাৰপাছত বেণ্ডেজ, যোনটো কাপোৰৰ মেডিয়া বেণ্ডেজ, ফাৰ্ষ্ট এইডৰ গোটেইখিনি বস্তু আপোনালোকে লৈ যাবলৈ চেষ্টা কৰিব। তাত ফাৰ্ষ্ট এইড পাব যিহেতু, তথাপি আপোনালোকে ফাৰ্ষ্ট এইডৰ বস্তুখিনি নিজৰ লগত ৰাখিলে ইনষ্টেণ্ট যোনটো কেয়াৰ আপোনালোকে নিজৰো ল'ব পাৰিব, নিজৰ বন্ধুজনৰো ল'ব পাৰিব। সৰু সৰু দুটকীয়া যোনটো বেণ্ডেজ আছে সেইটো বেছিকৈ লৈ যাব। তাৰপাছত আপোনালোকে ট্ৰেক শ্বুট লৈ যাব, বেছি বেলেগ কাপোৰ নিব নালাগে, ট্ৰেক শ্বুট লৈ যাব, হাফ পেণ্ট লৈ যাব। তাৰপাছত আপোনালোকে গেঞ্জি আৰু আণ্ডাৰ গাৰ্মেণ্টছ বেছিকৈ লৈ যাব। তাৰপাছত আপোনালোকে বাকী নিজৰ ডেইলি ফ্ৰেছ হোৱাৰ কাৰণে বস্তুখিনিতো জানেই। তাৰপাছত দাড়ি খুৰোৱা বস্তুখিনি নিব নাপাহৰিব, ডেইলি দাড়ি খুৰাবই লাগিব। তাৰপাছত বেজী সূতা নাপাহৰিব, আৰু ডকুমেণ্ট, বিশেষকৈ ডকুমেণ্ট, অৰিজিনেল ডকুমেণ্টখিনি আপোনালোকে লগত যদিও নিনিয়ে, ডকুমেণ্টখিনি আজিকালি মোবাইলত ফটো উঠাই স্কেন কৰি এটা এটা কপি আপোনালোকে স্কেন কপি এটা এটা মোবাইলত লৈ যাব, যাতে যেতিয়া দৰকাৰ হয় তেতিয়া আপোনালোকে ইউজ কৰিব পাৰে। লগতে আপোনালোকৰ পাছপৰ্ট চাইজ ফটো লৈ যাব লগত, কেতিয়াবা লাগি যায়, মোবাইলত আছে যিহেতু ইমান প্ৰব্লেম নাই, গতিকে স্কেন কৰি গোটেইখিনি ডকুমেণ্ট আপোনালোকে মোবাইলত লৈ যাব। তাৰপাছত আৰু সৰু সুৰা বস্তু মই বহুত কম বুলি ভাবিছিলোঁ, বৰ্তমান মই মানে বাহিৰা ঠাইত আছোঁ, গতিকে ইমানখিনি বস্তু মই ৰিকল কৰিব পৰা নাই, গতিকে সেইখিনিয়ে বস্তু আপোনালোকে সেইখিনি বস্তু নাপাহৰিব।